ই তিনিমান চাৰে তিনিমান বছৰৰ পৰাই খেলিবলৈ নাম হ'ব হৈছে। এতিয়া ককাককৰ পৰা আহোঁতে এদিন দোকান এখনত বেট একপাত দেখিলে, তাৰপৰা মই তেতিয়ালৈকে গমেই পোৱা নাছিলোঁ ক্ৰিকেট খেলিব বুলি। তাৰপৰা সেইখন জোৰ জবৰদস্তি কৰাৰ কাৰণে ক্ৰিকেটখন বেটখন কিনি দিলোঁ আৰু আহি নেক্সট দিনাখনি সি বেট ধৰোঁতে তাৰ বেট ধৰা মই কোনোদিনা শিকি দেখুৱাই পোৱা নাই তাক তেনেকৈ যিভাগে সি বেটখন ধৰিলে। এতিয়া মানে এতিয়া নৰ্মেল যিবিলাক ল'ৰা ছোৱালী আছে সৰু সৰু ল'ৰা ছোৱালী সেইটো সিহঁতি গমেই নাপায় সেইটো বস্তু কেনেকৈ কৰিব লাগে বুলি। কিন্তু সেই তেতিয়া বেটখন ধৰোঁতে মানে সি মানে এটা ল'ৰাই মানে ধৰক খেলা ল'ৰাই যেনেকৈ বেটখন ধৰে সি তেনেকৈয়ে বেটখন ধৰিছিলে মানে। কি ভাবিমনো দি এনেকৈ যেন ভালকৈ খেলিব পাৰে আগলৈ, ভৱিষ্যতেও কিবা এটা কৰিব পাৰে ভৱিষ্যতে, সেইটোৱে বিচাৰিছোঁ আৰু। তেনেকৈয়ে ভাবিছোঁ। এতিয়া আমি যিখিনি পাৰোঁ সেইখিনি বাৰু কৰি আছোঁ, বাপেকে সেইখিনি কৰি আছে আৰু আগলে যেন তেনেকৈয়ে পাৰে আৰু আগলৈ ভালকৈ, ইয়াতকৈও ভালকৈ আৰু, তেনেকৈ আমি সেইটোৱে আশা কৰিছোঁ। কেতিয়াৰ পৰা আৰম্ভ কৰিছিলা তুমি খেলিবলৈ? অকণমানিৰ পৰা তুমি খেলি আছিলা। তুমি শচীন তেণ্ডুলকাৰ চিনি পোৱানে? গৌৰৱ সৌৰভ গাংগুলীক চিনি পোৱানে? পোৱা। তুমি আচলতে শচীন তেণ্ডুলকাৰৰ নিচিনা হ'ব বিচাৰানে? বিচাৰা। তুমি এতিয়া কি কৰি আছা, ক'ত খেলি আছা এতিয়া? খেলি আছা।